অসমীয়া চ্যানেল এটাত খাৰৰ ৰেচিপি নাথাকিলে বাৰু কেনেকৈ হ'ব কওকচোন সো হেল্ল' ভিউৱাৰ্ছ আজি এটা খাতি অসমীয়া ৰেচিপি আপোনালোকৰ বাবে লৈ আহিছোঁ আই হোপ আপোনালোকে ভিডিঅ'টো ভাল পাব আৰু যিসকলে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ আজি ছাবস্ক্ৰাইব কৰি দিব সো বেছি দেৰি নকৰোঁ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আহক ৰেচিপিটোৰ বাবে মই এটুকুৰা পচলা লৈছোঁ মই ওপৰৰ বাকলিখিনি গুচাই লৈছোঁ আৰু ভিতৰৰ এই কোমল অংশটো ইউজ কৰিম মই কিদৰে কাটো আপোনালোকক ভিডিঅ'টো দেখুৱাই যাম চ' ভিডিঅ'টো চাই থাকক এইদৰে মই প্ৰথমতে চুৰি এখন লৈ কাটি লৈছোঁ মিহি মিহিকৈ আপোনালোকক দেখুৱাই যাম আপোনালোকৰ ওচৰত যদি ভাল কটাৰী থাকে আপোনালোকে ধাৰ থকা কটাৰীও ইউজ কৰিব পাৰে ধাৰ থকা নহ'লে অকণমান অসুবিধা হয় সেইবাবে এনেদৰে প্ৰথমতে গোটেই পচলাটো কাটি ল'ব এতিয়া মই গোটেই পচলাটো এনেদৰে মিহি মিহিকৈ কাটি ল'লোঁ তাৰপিছত এতিয়া মই এনেকুৱা এটা ধাৰ থকা গ্লাছ লৈছোঁ আৰু গ্লাছ লৈ এইদৰে মই আৰু মিহি মিহি কৰি দিম এইখিনি সৰু সৰু কৰিব লাগে একচুৱেলি আপোনালোকে যদি বিচাৰে মিক্সিটো কৰিব পাৰে কিন্তু চাব যাতে বেছি মিহি হৈ নাযায় আৰু নহ'লে কটাৰীৰেও প্ৰথম কাটোতে মিহি মিহিকৈ কাটিব বিচাৰে পাৰে আপোনালোকৰ যেনেকৈ সুবিধা হয় তেনেকৈ কৰিব এনেকৈ কৰিলে বেছি সহজ হয় সেইবাবে মই আপোনালোকক এনেকৈ কৰি দেখাই দিছোঁ আই হোপ মোৰ ভিডিঅ'টো আপোনালোকৰ বাবে অলপ হ'লেও হেল্পফুল হৈছে যদি হেল্পফুল হৈছে তেনেহ'লে প্লিজ মোৰ ভিডিঅ'টো লাইক কৰি দিব কমেণ্ট কৰি জনাবলৈ নাপাহৰিব কেনেকুৱা পালে আৰু লগতে মোৰ ভিডিঅ'টো প্লিজ শ্বেয়াৰ কৰি দিব এতিয়া মই গোটেই পচলাখিনি এই গ্লাছটোৰে এনেদৰে মিহি মিহি কৰি ল'লোঁ বহুত সহজ হয় আৰু সোনকালেই হৈ গ'ল বেছি সময় লগা নাই যদি আপোনালোকে আজিলৈকে পচলা কাটি পোৱা নাই তেনেহ'লে এই মেথডটো ট্ৰাই কৰি চাব বহুত সহজ হয় আপোনালোকে সহজতে কৰিব পাৰিব এতিয়া মই ইয়াতে এডোখৰ ৰঙালাও দিছোঁ ৰঙালাও পৰিমাণটো মই পচলাতকৈ কম ৰাখিছোঁ যিহেতু আমাক ইয়াত পচলাৰ ফ্লেভাৰটো বেছিকৈ লাগে কিন্তু ৰঙালাও দিলে বহুত ভাল লাগে খাই অকণমান মিঠা মিঠা হয় সেইবাবে অলপমান ৰঙালাও দি দিছোঁ আপোনালোকে যদি আজিলৈকে ৰঙালাও দি চোৱা নাই তেনেহ'লে দি চাবচোন বহুত ভাল হয় খাবলৈ আৰু মানে মিঠা মিঠা টেষ্টটো অহাৰ বাবে বহুত বেছি টেষ্টি হৈ যায় আপোনালোকে গতিকে এডোখৰ ৰঙালাও দি চাব ৰঙালাওটো মই মিহি মিহিকৈ কাটি দিছোঁ যাতে সোনকালে সিজি যায় এনেও বেছি সময় নালাগে বাৰু ৰঙালাও সিজোতে কিন্তু এনেকৈ মিহি মিহি কৰি দিলে আৰু সোনকালে সিজি যায় এতিয়া মই ইয়াতে অলপমান বুট দিছোঁ বুটখিনি মই ভালদৰে ধুই আগদিনাখন ৰাতিয়ে তিয়াই থৈছোঁ আৰু তাৰ পৰা টুকি মই ইয়াতে দুমুঠি দি দিছোঁ তাৰপিছত মই এটা আলু ইয়াতে সৰু সৰুকৈ কাটি দিছোঁ এইটো অপশ্যনেল হয় নিদিলেও হ'ব যদি বিচাৰে দিব পাৰে এতিয়া আমাৰ এইখিনি গোটেইখিনি ৰেডি হৈ গ'ল এতিয়া আৰু ইয়াতে আৰু একো দিবলগীয়া নাই গতিকে আমি এতিয়া নেক্সট ষ্টেপটোলৈ যাওঁ আহক তেলত দিবৰ বাবে মই কেইটামান নহৰু লৈছোঁ নহৰু ধুই মই বাকলি গুচাই লৈছোঁ আৰু কেইটামান শুকান জলকীয়া লৈছোঁ এইকেইটা দিলে ফ্লেভাৰটো বহুত এনহেন্স হয় সেইকাৰণে দিছোঁ আৰু নহৰুখিনি মই মাজে মাজে এনেদৰে ফালি দিছোঁ বেছি মিহি কৰা নাই জাষ্ট এনেকৈ মাজে মাজে ফালি দিলেই হ'ব জলকীয়াখিনিও মই মাজে মাজে এইদৰে কাটি লৈছোঁ আৰু এয়া লৈছোঁ মই আধা বাতি খাৰ ডাঙৰ চামুচেৰে 4 চামুচমান হ'ব আগদিনাখনি কল খাৰখিনি তিয়াই থৈছিলোঁ আৰু তাৰপিছতে তাৰ পানীটো মই চেকি লৈছোঁ ভালদৰে আৰু এইখিনি মই আজি খাৰ হিচাপে ইউজ কৰিম আপোনালোকৰ ওচৰত যদি কল বাকলি নাই তেনেহ'লে আপোনালোকে চ'দা খাৰো ইউজ কৰিব পাৰে তেতিয়া আপোনালোকে অকণমান চ'দা খাৰ আধা চামুচমান চ'দা খাৰ দিলেই হ'ব এতিয়া মই এখন কেৰাহী গৰম কৰি তাতে মিঠাতেল দিছোঁ মিঠাতেল দিলে খাৰৰ টেষ্টটো বেছি ভাল লাগে আৰু কেইটামান মেথি গুটি দি দিছোঁ তেলতে তেলখিনি ভালদৰে গৰম হোৱাৰ পিছতহে মেথি গুটিখিনি দিব তেতিয়া মেথি গুটিৰ ফ্লেভাৰটো বেছি এনহেন্স হয়
এতিয়া মই ইয়াতে দি দিছোঁ শুকান জলকীয়াখিনি যিখিনি আমি কাটি থৈছোঁ আপোনালোকে শুকান জলকীয়া নিদিলেও হ'ব যদি জ্বলা নিবিচাৰে কিন্তু দিলে ভাল লাগে আৰু গোটেই নহৰুখিনি দি দিছোঁ আৰু অকণমান লৰাই এইখিনি ৰঙচুৱা হোৱালৈকে ভাজিম চাব যাতে এইখিনি জ্বলি নাযায় এতিয়া মই আন্দাজমতে ইয়াতে নিমখ দিছোঁ আৰু গোটেইখিনি ভালদৰে ভাজি লৈছোঁ আপোনালোকে দেখিছে ৰঙচুৱা হৈ গৈছে এতিয়া মই অকণমান ইয়াতে হালধি দিছোঁ হালধি দিলে কালাৰটো ৰঙচুৱা হয় মোৰ ভাল লাগে সেইবাবে দিছোঁ কিছুমানে খাৰত হালধি নিদিয়ে কিন্তু দিলেও কোনো প্ৰব্লেম নাই জাষ্ট কালাৰটোহে চেঞ্জ হয় বেলেগ একো কথা নাই গতিকে আপোনালোকে দিব পাৰে আৰু যদি দিব নিবিচাৰে তেনেহ'লে নিদিলেও হ'ব আৰু এতিয়া মই গোটেই মিক্সাৰখিনি ইয়াতে দিছোঁ আৰু এইখিনি এতিয়া ভালদৰে ভাজিব লাগিব এইখিনি দিওঁতে মই ফ্লেমটো ল' কৰি থৈছোঁ যাতে এইখিনি লাগি নধৰে আৰু তাৰপিছত মিডিয়ামলৈ দি এইখিনি ভাজি থাকিম ভালদৰে এবাৰ তেলখিনি ভালকৈ মিলাই ল'ব সিজাবলৈ আমি অলপো পানী ইউজ নকৰোঁ আমি পচলা আৰু ৰঙালাওৰ নিজৰ যিখিনি পানী ওলাব তাতেই গোটেইখিনি সিজিবলৈ দিম সেইকাৰণে ঢাকনখন লগাই মিডিয়াম ল' ফ্লেমত অলপ দেৰি থ'লোঁ আৰু এতিয়া ঢাকনখন উঠাই অলপমান লৰাই দিম আপোনালোকে দেখিবলৈ পাইছে ৰঙালাওখিনি প্ৰায় সিজিছে এইখিনি লৰাই দিব মাজে মাজে এনেদৰে লৰাই থাকিব ঢাকনখন উঠাই উঠাই তেতিয়া এইখিনি ভালদৰে সিজি যাব আৰু লাগিও নধৰে মই ৰঙালাওখিনি এনেদৰে মাজে মাজে মেশ কৰি দিছোঁ যাতে এইখিনি মিলি যায় ভালদৰে পচলাখিনিৰ লগত তেতিয়া টেষ্টটো আৰু ভাল লাগে ইয়াতে গোটেই খাৰখিনি দি দিছোঁ এইখিনি আমাৰ আধা সিজা হৈ গ'ল ৰঙালাওখিনি প্ৰায় সিজিছেই তাৰ পাছতহে মই খাৰখিনি দিছোঁ আৰু যিহেতু হালধি দিয়া আছিলে সেইকাৰণে এইখিনি ৰঙচুৱা হৈ গৈছে কালাৰটো খুবেই ধুনীয়া লাগে হালধি দিলে আপোনালোকে দি চাবচোন এতিয়া এইখিনি ভালদৰে এবাৰ লৰাই দিছোঁ আৰু লৰাই আকৌ আমি ঢাকনখন লগাই সিজিবলৈ দিম এতিয়া আৰু বেছি সময় নালাগে যিহেতু খাৰতো পানী আছিলে সেইখিনি পানীতে গোটেইখিনি সিজি যাব অলপমান সময় আমি ঢাকনখন লগাই এইখিনি সিজিবলৈ দিম এতিয়া অলপ সময় হৈ গ'ল আমি ঢাকনখন উঠাই দিছোঁ আৰু এইখিনি এবাৰ লৰাই দিছোঁ দেখিছেই আপোনালোকে এইখিনি প্ৰায় সিজি গৈছে আৰু বেছি সময় নালাগে 5 মিনিটমান আমি ঢাকনখন আঁতৰাই সিজাই ল'ম এইখিনি ড্ৰাই হৈ যোৱালৈকে মই অলপমান সময় ভাজি ল'লোঁ আৰু আমাৰ খাৰ দিয়া পচলা ৰেডি হৈ গ'ল আই হোপ আপোনালোকে আজিৰ ৰেচিপিটো চাই ভাল পালে কেনেকুৱা পালে মোক কমেণ্টত জনাবলৈ নাপাহৰিব যদি ভাল লাগিলে তেনেহ'লে প্লিজ লাইক এটা কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আকৌ এটা নতুন ভিডিঅ' লৈ পুনৰ লগ পাম আজিলৈ আহোঁ থেংক ইউ